নমস্কার বন্ধুসকল, মই বৰ্তমান গৈ আছোঁ স্কুললৈ সময়ক আনিবলৈ গৈ আছোঁ। আজি গৈছোঁ মই বাসন্তী স্কুললৈ গৈ আছোঁ। জেগাডোখৰ নাম হ'ল কালমেলাৰাম, চৰ্জাপুৰত কালমেলাৰাম। তো স্কুলখনৰ নাম হ'ল কাৰ্মেল কনভেণ্ট স্কুল আই চি এছ। এইখন হ'ল কাৰ্মেলাৰাম ফ্লাইঅভাৰ, এখন হ'ল হস্পিটেল দেখিছে আপোনালোকে। আৰু এইটো আমাৰ বহুত ভিৰ লাগে, গাড়ী এখন সোমাই দিছে আগত, যা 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 যা, মই একো ইমাৰ্জেঞ্চি নাই, চুইগিয়ে ডেলিভাৰী। মই বহুত ফাষ্ট, বহুত খৰকে নাই, সিহঁতৰ বহুত মানে টাইমে নাই ধৰি ধুনীয়া, তেনেকৈ হ'লেও যাতে অলপ সোমাই দিয়ে। এক্সিডেণ্ট লাগে, এতিয়া হ'ল নতুনকেইটা হ'ল সেইকেইটা আপোনালোকে চেটা ভাজি বুলি কয় যে সেইটো সেইকেইটা এক্সিডেণ্ট হ'ল। বেংগলৰখন আমাৰ অসমৰ মানুহে বহুত ডেভেলপমেণ্ট বুলি ৰাস্তাখন দেখিছে নাই, অসমৰ নিচিনা কি অৱস্থা, কেতিয়া ধূলি। ইয়াত যদি আপুনি 10 মিনিটমান বহি থাকে মানুহটো কেতিয়া ধূলি হৈ যাব, দেখিছে নাই একে ৰাস্তা অৱস্থা একেবাৰে বেয়া। ইয়াতো গোটেই বেংগলত এটাই প্ৰব্লেম, এই ৰাস্তা বনাই যাব খান্দি যাব, তেনেকুৱা অৱস্থা। বাওঁ চাইডেতো দেখা পাইছে কাৰ্মেলাৰাম ৰেলৱে ষ্টেচন, আছো কেতিয়া ৰাস্তাটো এনেকুৱা ধুলীয়া ধুলীয়া, মানে আপুনি এনিটাইম মাস্ক পিন্ধি থাকিবই লাগিব, কৰোণা থাকক বা নেথাকক। ইয়াত এটা কথা মন কৰক আপোনালোকে, মই বাওঁ চাইডে পৰা অভাৰটেক কৰিছোঁ, গাড়ী তেনেকৈ চলাই আমাৰ অসমত কি হয়, অভাৰটেক কৰিবলৈ ৰাইট চাইডে যাব লাগে, কিন্তু ইয়াত নেলাগে। ইয়াত মানে আপুনি বাওঁ চাইডে পৰা অভাৰটেক কৰি গুচি যাব পাৰে, হাতাক ধৰিলে ফালে একবাৰ যদি এখন বন্ধ হৈ যায় কিমান সময় কাৰণে মানুহ ফচি যাব ঠিক নাই। এই ৰাস্তাটো দেখা পাইছে, এই বাওঁফালে এইফালে গ'লে আছে আমাৰ ৰাইট চাইডেতো দেখা পাইছে ডিকেথলন, এইটো মানে ইণ্ডিয়াৰ ফাৰ্ষ্ট ডিকেথলন। লাঞ্চ ব্ৰেকলৈকে যাওঁ, তোমালোকে লাঞ্চ ব্ৰেক কোনলৈকে যাগা, দিল্লী দিল্লী ক'তলৈকে জানো চিয়ে না। বৰ্তমান ৰাতি 11 বজাত মই আহিছিলোঁ ভাটুৰলৈ, ভাটুৰ পেষ্টিছ লেগছ হেবিটেট বুলি ডাঙৰ এপাৰ্টমেণ্ট এটা আছে, তাত এটা কাম এটা আছিলে, কামৰ কাৰণে আহিছিলোঁ। বৰ্তমান ৰিটাৰ্ণ গৈ আছোঁ, দেখা পাইছে এই ৰাস্তাটো চিধা চিধা গ'লে চাইলে গুচি যায়, আমি এতিয়া মানে ভিতৰৰ পৰা গলি এটা দি পাই প্ৰায় 10 বছৰমান আগতে এইবোৰ জেগা একেবাৰে জংঘল বুলি কোৱা হৈছিলে, বহুত নতুন আছিলে, যেনেকৈ যেনেকৈ বেংগল চিটিখন বাঢ়ি গৈছে, মানে সংখ্যা বাঢ়ি গৈছে, ইয়াতো ইমান লাম্বা লাম্বা এপাৰ্টমেণ্ট বনিছে, সকলোকে দেখা পাইছে নাই, বহুত ডাঙৰ ডাঙৰ এপাৰ্টমেণ্ট বনিছে, এনেকৈ ডাঙৰ ডাঙৰ এপাৰ্টমেণ্ট বনিবলৈ ধৰিছে। আৰু এটা কথা, ইয়াত এটা কথা মন কৰিবলগীয়া, আমাৰ অসমত এনেকুৱা ডাঙৰ এটা বিল্ডিং বনাবলৈ লাগিব কমচে কম 15-20 বছৰমান লাগিব মাষ্ট বি, কিন্তু ইয়াত আপোনাৰ 3 বছৰতে বা 2 বছৰতে এনেকুৱা ডাঙৰ ডাঙৰ বিল্ডিং বনাই দিয়ে। তো এইটো হ'ল কুপনৈতিক কলেজ ৰোড, চিধা গ'লে আমাৰ কাৰ্মেলাম অমন স্কুল কলেজ যায়। তো আমাৰ ইয়াত যাম লেফ্ট, ট্ৰাকখনে বৰ ধূলি মাৰিছ। বেংগলৰ এটা কথা একদম ক'বলগীয়া, অসমৰ নিচিনাই একেবাৰে জিনি যাওঁ, ধূলি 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 ধূলি, চিধা গ'লে এখন কাৰ্মেলাম, মই গুচি যাওঁ পাওঁ মাতে। দেখা পাইছে ৰাস্তাত অকণমান চুমচান, ভটোৰত আহিছিলোঁ মই প্ৰায় 6টামান বজাত, আই থিংক 6টা বজাত আহিছোঁ, যি কাম আছিলে চব কাম শেষ কৰি মেলি এতিয়া বৰ্তমানো যাবলৈ লৈছোঁ। চব ইয়াত এটা কথা মন কৰিবলগীয়া, অকণমান দূৰ গ'লে এটা মন্দিৰ পায়, এইটো দেখি পেলাই এটা মন্দিৰ এটা পাছ হ'ল, অলপ আগত গৈ আকৌ এটা মন্দিৰ পাব, চাব মন্দিৰে মন্দিৰ। ৰাস্তাবোৰ দেখা পাইছে কিমান আন্ধাৰ, কিমান আন্ধাৰ ৰাস্তা, সেইটো আগত দেখিলে সেইটো এটা মন্দিৰ।
এতিয়া অলপমান ব্ৰাইটনেছটো আহিছিলে ন, অকণমান ব্ৰাইটনেছ কমা আছিলে, সেইকাৰণে মানে পিকচাৰ কোৱালিটিটো ভালকৈ অহা নাছিলে, মানে কোলা কোলা মানে আন্ধাৰ আন্ধাৰ অন্ধকাৰ অন্ধকাৰ দেখা পোৱা আছিলে। এইখন গৈছে তাহানি যুগৰ জেন, এই গাড়ীখন অলমষ্ট বেংগালোৰ নেদেখাই হ'ল, কিন্তু আজি মুহূৰ্তে গাড়ীখন দেখা পালোঁ। এটা সময়ত এখন ফেমাছ গাড়ী মাৰুতি জেন, এখেতে অফিচৰ পৰা গৈছে বোলে হোৱাইট ফিল্ডৰ পৰা। এটা এইটো এটা মন্দিৰ চব ওচৰতে ওচৰতে মন্দিৰ বন আছে, এটা মন্দিৰ দেখা পালে অকণমান আগত গ'লে আকৌ মন্দিৰ পাব। বেংগালোৰত মানে আপুনি বেংগালোৰ বুলিয়ে নহয় গোটেই চাউথত ইমানেই মন্দিৰ আছে, ইমানেই মন্দিৰ আছে, আপুনি ধৰি লওক 5 কিলোমিটাৰ গ'লে এটা মন্দিৰ পাব, সৰু হোৱা নহ'লে ডাঙৰ এটা মন্দিৰ পাবই পাব, এনেকুৱা মন্দিৰে মন্দিৰ। আৰু ইয়াতকৈতো বেছিকৈ মন্দিৰ আছে এইটো ক'ত, তামিলনাডু, যাক কয় টেম্পল চিটি, টেম্পল চিটি তামিলনাডু, এনে নকয় চৰি তামিলনাডু নহয়, তামিলনাডু হয় চেন্নাইত, চেন্নাইখনক কয় টেম্পল চিটি। তাত মানে ইমানে মন্দিৰ আছে, ইমানে মন্দিৰ আছে, সেইকাৰণে তামিলনাডু যিখন চেন্নাই আছে তামিলনাডু কেপিটেল, এইখনক কয় টেম্পল চিটি। এইখন এখন কলেজ বাহি গ্ল'বেল একাডেমি, এইখন বাহি গ্ল'বেল একাডেমি, তাতে স্কুলো বহুত আছে, ডাঙৰ ডাঙৰ ইণ্টাৰনেশ্যনেল স্কুলখন বেংগালোৰ ধেৰ আছে। কিন্তু মাজতে ৰাস্তাটো গৈছে দেখিছে নাই, ইয়াতে হয় শ্ৰী শ্ৰী ৰবি শংকৰা বিদ্যা মন্দিৰৰ ইয়াতে আছে, কাৰণ সেই গাড়ী স্কুলৰ বাছ এইখন পাৰ্ক কৰি থৈছে, আপোনালোকে দেখা নাপাব হয়, সেইখন স্কুল বাছ পাৰ্ক কৰি থৈছে শ্ৰী শ্ৰী ৰবি শংকৰা বিদ্যা মন্দিৰ। কলেজে কলেজ মন্দিৰে মন্দিৰ, কিমান চাব আপুনি মন্দিৰখন। আৰু এটা মন্দিৰ পালোঁ, দেখিছে না আগফালে এটা মন্দিৰ, সেইটো এটা, তাৰ ওচৰতে এটা এটা মন্দিৰ, এইটোতো বন্ধ আছে, হেৰি দেখিছোঁ এইটো এটা মন্দিৰ দেখা পালে, ঠিক আছে এইডোখৰ গ'লে আকৌ এটা মন্দিৰ। জেগাডোখৰ নাম হ'ল মুলুৰ, সেই দিছ এটা মন্দিৰ দেখিলে, এইটো এটা দেখিলে, এইটো এটা মন্দিৰ দেখিলে, এইটো এইটো এটা এটা দেখিলে তিনিটা, ইয়াৰ অলপমান আগত আৰু এটা আছে, জেগাডোখৰ নাম হ'ল মুলুৰ, সেইটো এটা মন্দিৰ, এই লাইট জ্বলি আছে যদি সেইটো মন্দিৰে হয়। লকডাউন যেতিয়া চলি আছিলে আই থিংক 2021 চন মানে, তেতিয়ালৈকে বহুত ভাল আছিলে ৰাস্তাটো, ৰাস্তাটো ভাল আছিলে, তাৰপিছত কি হ'ল ইয়াত পাইপ লাইন আহিলে, পাইপ লাইন মানে গেছ পাইপ লাইন, পানী পানীৰ পাইপ লাইন, এই তলত খান্দি কিনে এই ৰাস্তাটো আকৌ এনেকুৱা কৰিলে, আকৌ নবনালে আৰু। ইয়াত এনেকুৱাই হয় আমাৰ সেইফালে অসমত মানে ৰাস্তা বেয়া, এটা কথা ক'ব লাগিব, তাত নবনাই বিশেষকৈ মানে চৰকাৰৰ ওচৰত ইমান ফাণ্ড নাই এই ৰাস্তাটো বনাবৰ কাৰণে। ইয়াত কিন্তু 2-3 বছৰ মূৰত বনাই আকৌ খানে আকৌ কি কৰিব সেইটো নবনাই, থৈ দিয়ে ৰাস্তাটো বনাই খুব বেছি 5-6 মাহ চলিব ভালকৈ, তাৰপিছত আৰু সেইটো আকৌ খান্দি কিনে থৈ দিব। ইয়াত মানে কি হয় মানুহজনে কুকুৰ পোহাৰ চখ থাকে, যদি আপুনি সিহঁতে বাহিৰলৈ ফুৰিবলৈ যায় কিন্তু ইয়াত আহি কুকুৰখিনি জমা দি থৈ যায় এই ৰাস্তালৈ চখ, এই ৰাইট ছাইডে এইখিনি খান্দি কিনে, এইটো এইটো ঢালাই আছিলে কাৰণে আমি যোৱা ছাইডটো একো নহ'ল, বাওঁ ছাইডে ৰাইট ছাইডে সেইটো খান্দি কিনে সেইভাগে থৈ দিলে ভাল নকৰিলে, তাই একফালৰ পৰা বনাই গৈ থাকে আৰু একফালৰ পৰা খান্দি গৈ থাকে, দেখা পাব অলপ আগত মাজত কি অৱস্থা কৰি দিছে ৰাস্তাটো, বনাই যাব খান্দি যাব, বনাই যাব খান্দি যাব, তেনেকুৱা দেখিছে নহয়। এইটো এটা এপাৰ্টমেণ্ট বনি আছে, ডাঙৰ এপাৰ্টমেণ্ট, ৰাস্তাটো কেনেকুৱা চব চাইডৰ ফালে ডাঙৰ এপাৰ্টমেণ্ট, আগত কাম চলি আছে, ইয়াত জে চি বি এখন ধৰিছে, জে চি বি নে পকলেন, পকলেন এখন ৰাস্তা মাজত থিয় কৰাই থৈছে, ছাইডৰ ফালৰ পৰা ধৰিব, দেখিছে
ৰাস্তাটো ব্লক কৰিলে নেকি? নাই, আগত কাম চলিছে, মই এতিয়া ঘূৰি যাব লাগিব। তো মেইন কথাটো হ'ল কি, আগফালে ৰাস্তাত কাম চলি আছে, কাম চলি থকাৰ কাৰণে এতিয়া কি হ'ল, যাব নোৱাৰি। আকৌ মই বেলেগ ৰাস্তা ফালৰ পৰা ঘূৰি যাব লাগিব। এবাৰ বিশেষ দূৰ নহয়, 5 মিনিট বেছি লাগিব আৰু। অলমষ্ট গ'ল, ওচৰত পাই গৈছিলোঁ মই। ইয়াৰ পৰা ধৰি লওক আৰু 300-400 মিটাৰমান যোৱা হ'লে ঘৰ পালোঁ গালে। খালি এতিয়া আৰু 2 কিলোমিটাৰ আকৌ ঘূৰি কিনে যাব লাগিব। ৰাস্তাৰ মানে অৱস্থা অসমৰ নিচিনাই, য'তে হ'লেও এই এনেকুৱা বেয়া ৰাস্তাই পাব। আৰু এইটো বেলিটো দেখিছে না, ডাঙৰকৈ এইটো উইপ্ৰ হয়, উইপ্ৰ কৰ্পৰেট অফিচ এইটো আগত আছে, এইটো শাজাপুৰ ৰোডত উইপ্ৰ কুৰটি অফিচ বুলি কয় বা SEZ স্পেচিয়েল ইকনমিক জ'ন বুলি কয়। তো সেইটো হ'ল উইপ্ৰ, নতুনকৈ বনিছে, বৰ বিশেষ দিন হোৱা নাই, লকডাউন হোৱাৰ পৰা বনিছিলে, তো এতিয়া কমপ্লিট হ'লগৈ আৰু। এতিয়া এমপ্লয়ো আহে ইয়াত, তো বন্ধুসকল এতিয়া খাই বৈতো শুব লাগিব। ভিডিঅ'টো আজি ইমানেই আছিল, যদি ভিডিঅ'টো ভাল পালে লাইক কৰক, শ্বেয়াৰ কৰক আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক। থেংক ইউ। মোৰ বহুত দিনৰ মূৰত ভিডিঅ' বনাবলৈ সময় পাইছোঁ, তো নিশ্চয় সবকে শ্বেয়াৰ কৰক ভিডিঅ'টো।